हेलो लोगोफोर, आं दिनै नोंथांमोननि सिगाङाव मोनसे भिडिय' लानानै फैदों। बे भिडिय'आनो जादों ट्राइबेल स्किमनि बागै फंनैसो सावरायनाय। बे भिडिय'नि गेजेरजों आसाम सरकारा ट्राइबेलफोरनो मा मा स्किम एन्ड प्रभिजन होदों बेफोरखौ मिन्थिनो हागोन। एसटी साब डेभेलपमेन्ट वेलफेयर बर्ड गभर्नमेन्ट अफ आसामनि सासे बर' आइजो मिसेस मृदुस्मिता बर' भाइस चेयारपार्सन बिथाङा फोरमायनानै होगोन। बिथां फोरमायनाय बायदि नोंथांमोना आसाम सरकारनिफ्राय बेफोर स्किम एन्ड प्रभिजनफोरखौ गोरलैयै मोननो हागोन। दानिया भिडिय'खौ फारियै नायनानै लादो। পোকবিলাক ধৰে তেতিয়া সেইটো স্প্ৰে কৰাৰ কাৰণে এটা মেচিন দিয়ে, আৰু তাতে তাৰ লগত পিন্ধিবৰ কাৰণে এযোৰ জোতা দিয়ে। আৰু তোমাৰ যিটো সেইটো মেডিচিনটো তোমাৰ মুখ বা আইটোত পৰিবৰ কাৰণে এটা মাস্ক দিয়ে আৰু আপোনাৰ গ্লভছ দিয়ে, আৰু সেই বস্তুটো একেলগে আহে। সেই বস্তুটো আপোনালোকে চাব পাৰিব। আৰু আমাৰ অফিচত আছিলে ৰিচেণ্টলি, আমি সেইটো হেক কৰাই দিছোঁ, ডিষ্ট্ৰিবিউট কৰি দিছোঁ আমি আমাৰ অফিচৰ পৰা। আৰু যদি নেক্সট আমি স্কিম যিহেতু আহে, মই আপোনালোকক মই দিব পাৰিম। আৰু এটা আছে আপোনাৰ পেডি থ্ৰেচাৰ মেচিনটো আপোনালোকে জানে দিছোঁ। যদি ইণ্ডিভিজুৱেল ল'ব বিচাৰে তেতিয়াহ'লে সেইটো বেংকত দিব লাগিব, ছাবচিডি থাকিব। আৰু যদি মানে যদি ডাঙৰ এটা মেচিন পায়, ছাপ'জ ডাঙৰ এটা ৰাইচ মিল পায়, আৰু যদি ডাঙৰ ৰাইচ মিলটো নলয় তেতিয়াহ'লে আপোনালোকে সৰু ৰাইচ মিল, মিনি ৰাইচ মিল যিটো, তেতিয়া সেইটো চাৰিটা ল'ব পাৰিব। আৰু যদি লয় সেইটো মোটা তেতিয়াও দিব পৰা অৱস্থাত মই আছোঁ। ৰাইচ মিল, মিনি ৰাইচ মিল আজিকালিতো ঢেঁকি নচলে, গতিকে ঢেঁকি দিবলৈ অলপ মানুহে টান পায়, হয় নহয়? গতিকে সেই ঢেঁকিৰ সলনি আপোনালোকে সৰু মিনি ৰাইচ মিলটো আপোনালোকে ইউজ ইলেক্ট্ৰিক হ'ব। আপুনি যদি ডাঙৰটো ছাপ'জ মানে কি চবেইটো এতিয়া ল'ব নোৱাৰে, এটা 51,000 চামথিংটো দাম দিব লাগিব। গতিকে ইমানখিনি ইমান আমি যদি স্কিম আমাক যদি দিব পাৰে চৰকাৰে, হয় নহয়? গতিকে সেই স্কিমখিনি আমাৰ ৱেকা ছেকশ্যনৰ কাৰণে দাম দিব নোৱাৰিব পাৰে। গতিকে সেইকাৰণে এটা প্ৰভিজন ৰখা হৈছে কি যদি ডাঙৰটো নহয় তেতিয়াহ'লে তাৰ সলনি চাৰিটা সৰু সৰু মিনি ৰাইচমেণ্ট ল'ব পাৰিব। তেতিয়াহ'লে চাৰিজনে আপোনালোকে ভগাই ল'ব পাৰিব। তেতিয়া চাৰিজনে ভগাই ল'লে আপোনাৰ 51,000 চামথিংটো কিমান হ'ব, সেইটো কেলকুলেশ্যন কৰিলে আপোনাৰ কমি থাকিব। সেইটো কাৰণে সেই প্ৰভিজন হয় চাৰিটা দিব চাৰিজনে ল'ব পাৰিব। তেতিয়া 51,000টো আপোনালোকে এড কৰিব পাৰিব। নালাগে, ইণ্ডিভিজুৱেল এটা এপ্লিকেশ্যন দিব পাৰিব, তেতিয়া সেইটো চাৰিজনে ল'ব পাৰিব। সেইটো হ'লে সুবিধা আছে আপোনালোকৰ। আৰু যদি ডাঙৰটো লয়, ডাঙৰ প্ৰাইচ মেণ্টটো যদি লয় আপোনালোকে, তেতিয়াহ'লে সেইটো কাৰেণ্ট এক্সট্ৰা আপোনাৰ এইটো যিটো থ্ৰী ফেজ পাৱাৰ টিলাৰটো সৰু হ'লেও পাব, ডাঙৰ হ'লেও পাব। ডাঙৰটো আমাৰ কৰ্পৰেশ্যনত দিয়ে, সৰুটো আমি দিওঁ, ডিভিজনত দিওঁ। আমাৰ এটা গণেশগুৰি এটা ফ্লাইঅভাৰ ওপৰত এটা কৰ্পৰেশ্যন APTDCL এটা অফিচ আছে, সেইটো জানে আপোনালোকে। এই তাৰ পৰা ডাঙৰটো দিয়ে। আৰু এইবাৰ এটা স্কিম নতুনকৈ লঞ্চ কৰা হৈছে, মানে ই ৰিক্সাটো জানে চবে, টেণ্টাৰ হৈ গৈছে কিন্তু এতিয়ালৈকে অহা নাই, ৰিক্সাটো অফিচত আহি পোৱা নাই। যেতিয়া আহে সেইমতে আপোনালোকে খবৰ কৰিব, মোক খবৰ কৰিলেও হ'ব বা অফিচত গৈ খবৰ কৰিলেও হ'ব, সেইমতে আমি আপোনালোকক ডিচাইড কৰিব চেষ্টা কৰিম ৱেকা ছেকশ্যনৰ কাৰণে। এতিয়া সেইটো মানে কিমান ডাউন পে'মেণ্ট দিব লাগে, এইটো ছাবচিডি কিমান দিব তেতিয়ালৈ ডিছকাশ্যন হোৱা নাই। যেতিয়া আহিব মোৰ মতে মিনিমাম 40,000 বা 30,000 কিবা এটা এনেকুৱা হ'ব, কিন্তু ইচ্ছাটো ডাউন সেইটোতো আপোনাৰ 2 লাখ 1.82 লাখ এনেকুৱা ভিতৰত আহিব। আপোনাৰ আছিল ব্ৰাছ মেচিন, আপোনাৰ খা কটা মেচিন, যদি কাৰোবাক লাগে মই এতিয়া মই 3টা 4টামান দিব পৰা অৱস্থাত আছোঁ। ইনষ্টিটিউশ্যন ছাপ'জ কলেজ হওক স্কুল হওক, তো কিমান অনুষ্ঠানবিলাকক দিয়ে তাৰমানে, ধৰক আমাৰ পাব্লিক অৰ্গেনাইজেশ্যন যিবিলাক আছে, ধৰক স্কুলে আছে, ৰাজহুৱা ডাঙৰ মন্দিৰ আছে, সেইবিলাক কিমান দিব লাগিব তেতিয়া? সেইটো ফ্ৰী এতিয়া ভাল হৈছে, এতিয়া আমি অনুষ্ঠান আছে
50,000
গতিকে আই টি ডিপিত আমাৰ চেম সাব ডিভিজনৰ নিচিনাই তাতে আৰ্টিকলছবিলাক আহে, স্কিলছবিলাক আহে, যেনেকৈ এইবাৰ আহিছে আপোনাৰ মডেল ভিলেজ। মডেল ভিলেজ কোনো পাৰ্চন এতিয়া আমাৰ আছে, কোনো প্ৰব্লেম নাই। পোৱা আৰু পাবৰ কাৰণে তাত গৈ পিনি খবৰ লোৱা চেষ্টা কৰা এইটো বেলেগ। আৰু এই ক্ষেত্ৰত মই মানে দশমতে চাহক ৰিকুৱেষ্ট কৰিছোঁ, মহিলাখিনি বেছিকে আনিলে বেছি যদি কোনোবাই যদি কলেজত পঢ়ি থকা ষ্টুডেণ্ট আছে তেনেকুৱাকে আমাৰ হোষ্টেলত থাকিব পাৰিব। হোষ্টেল থকাৰ ফেচিলিটিছ আছে এছ টিবিলাকৰ কাৰণে, অল অভাৰ আছামে থাকিব পাৰে কোন ষ্টুডেণ্টবিলাকে। এইটো হৈছে আমাৰ ডব্লিউ বি টিৰ লগতে একদম ট্ৰাইবেল ফেচ ডিপাৰ্টমেণ্টৰ লগতে গাৰ্লছ হোষ্টেলটো আছে। যদি কোনোবাই পঢ়ি আছে তেনেকুৱাকে, কিন্তু ফিজটো নহয়, বেছি নহয়, খালি তাতে খোৱা খৰচাটোহে দিব লাগে। মানে উপকৃত হ'ম আমি, হয় নহয়? গতিকে তেনেকুৱা ধৰণৰ সুবিধাসমূহ যদি আমি দিব পাৰোঁ আমাৰ জনজাতীয় লোকসকলৰ কাৰণে ভাল, হয় নহয়? কলেজত পঢ়া হ'ব লাগে, কলেজ ষ্টুডেণ্ট হ'ব লাগে। ফিজটো বাইদেউ অনলি কামৰূপ মেট্ৰ'ত আছে নে এভৰি ডিষ্ট্ৰিক্টত আছে? এভৰি ডিষ্ট্ৰিক্টত মানে
আমার গুহাটির অনলি আমার ডব্লিউ বি টি আন্ডারত যা নাকি হায়ার সেকেন্ডারি আর অর্থাৎ ডিগ্রি গ্রেজুয়েশন কমপ্লিট করে মেরিটোরিয়াস স্টুডেন্ট, সেই মেরিটোরিয়াস স্টুডেন্টব আমার ডব্লিউ বি টিয়ে ফাইনেন্সিয়াল এসিস্ট করে আছে, সেই কথাটা আপনাদের গম পাই নাই জানো, মানে যদি কোনোবাই যদি ডক্টর বা ইঞ্জিনিয়ার কিনা পড়ব বিচারেক ডিপার্টমেন্টে ফাইনেন্সিয়াল এসিস্ট করে, সেই বিষয়ে যদি আপনার কোনো স্টুডেন্টস আছে বা আপনার রিলেটিভস বা আপনার নিজের লড়া ছোলী আছে তেতিয়ালে সেটি আপনাদের সেই সুবিধাটা আপনাদের নিতে পারবে, কিন্তু তাতে একটা এডভার্টাইজ দিব, সেই এডভার্টাইজমেন্টে আপনি ফর্ম ফিল আপ করে ডব্লিউ বি টি হেড অফিস যত মানে তাতে একটা বক্স থাকবে তাতে গিয়ে পেলাই এই ফর্মটাখন জমা দিব লাগবে, সেইখানে করে নেব পারব আপনাদের। এতিয়া মই যিকেইটা ক'লো এছ টিৰ কেইটাই ক'লো, মই অ বি চি খুৱাই নাই, কাৰণ অ বি চি থকা বস্তু মই গম পাওঁ, অ বি চি আপোনালোকে পাব, আপোনালোকৰ যেনেকৈ আমাৰ ৰাইচ মিল আহে, টেইলৰিং আহে, যে চিলাই মেচিন আহে, ফেশ্বন ডিজাইনাৰ মেচিন আহে, সেইখিনি বস্তু আপোনালোকে পাব, অ বি চিবিলাকে পাব, অ বি চিও পাব এছ টিও পাব, কিন্তু এতিয়া আমি যদি এটা চিলাই মেচিন ল'বলৈ যাওঁ আপোনালোককতো আমি এনেই নিদিম, হয়নে নহয়, কিন্তু তাত এলিজিবিলিটি ক্রাইটেরিয়াটো হল আপনার যেটো একটা সার্টিফিকেট থাকে, তেও যে টেলরিং জানে সিলাই করব যে জানে তেওটো প্রশিক্ষণ লব নিছে, সেই সার্টিফিকেট কোন লাগে জেনারেল কি হবে কি বলে জেনারেল আপনি সবই করেছে জেনারেল আমার দুটো গেল কিনিব
কমিউনিটি হল বলে দিব লাগিব।
যে আমার এসটির কারণে কেনেকুৱা ধরনের স্কিম আছে সবতে একটা প্রভিজন রাখিছে যে এসটি সকলের সেপারেট একটা প্রভিজন রাখে সব সব ডিপার্টমেন্টে ফিসারি সাপোজ আমি ফিসারি আপনাদের ফিসারি ডিপার্টমেন্টে গিয়ে খুঁজব যে আমার ফিসারি কারণে এসটি বিলাকর কারণে ফিসারি কি ধরনের স্কিম আছে জেনারেল নহয় এসটির কারণে একটা প্রভিজন আছে যে এসটির কারণে কি কি দিব পারে প্রত্যেকটা ডিপার্টমেন্টতে এসটির কারণে সুবিধাবিলাক থাকে গতিকে আপনাদের এই বস্তু একটু লাজ করব না আগতে তো লাজ করেছিল এসটি কলে অল্প কিমান মানুহ পানী খাব পাৰে 500 মানুহ খাব পাৰে কিমান মানুহ বৰিং হ'ব বাকী
কিমান লাগিব সেইটোমতে এষ্টিমেটটো বনাবে। এষ্টিমেট বনাই সেইমতে চৰকাৰে আহিলে বাজেট কৰি পেলাই তেওঁলোকক চেঞ্চন কৰে। মন্দিৰ দিব না আমাৰ কালী মন্দিৰটো তাৰমানে ৰাজহুৱা ডাঙৰ গোটেই বৃহত্তৰ অঞ্চলৰ হেৰি তাতে বৰিং চৰি দিব পাৰিব নে দিব পৰা আছে নে নাই তাতে আৰু আগতে যদি টিএছপি অণ্ডাৰত কিবা দি গৈছে তাতে অসুবিধা নাই কিন্তু বোরিং হলে সুবিধা হয় বলে ভাবো আর সুবিধাজনক হয় মানে বোরিং হলে আজকাল যেহেতু বোরিং সিস্টেম তো বেশি তো আচ্ছা পানি একটু করবে বাকিখিনি প্রথম ভাবে মানে কয়ে দিব আপনার মানে এরকম একটা আমার স্কিম আছে অল সাম অ্যাথলেটিক পেজ বলে পেলায় ছয়টা হেৰি আছে স্পোর্টস ছয়টা ইভেন্ট মানে আপনাদের করব পারব গতিকে সেইটো আমি এটা পতাৰ কাৰণে ব্যৱস্থা কৰিম। এতিয়ালৈকে এবাৰেই হৈছে আমাৰ 2020 এবাৰেই আছে অল আছাম এথলেটিক মিট হৈছে গতিকে আমি এবাৰ চেষ্টা কৰিম পতাৰ কাৰণে এইটো অকল মানে ট্ৰাইবেল অন ডি এছ টি গতিকে সেইটো আপোনালোকে আপনি জানাব আমার ইয়াতে স্টুডেন্ট আছে আমি অকমান আমার গাঁও কেখনের ভিতরে আমি খেলাই মেলি পেলে কিন্তু ডিস্ট্রিক্ট লেভেল মাঝে মাঝে সুধি থাকিব মানে পাহৰি নাযাওঁ আমি যদি মানে ধরক 26 জানুয়ারি 26 জানুয়ারি ধরক আমার এই গাঁর লড়াছালীবিল স্কুল যা লেভেলর মানে পড়া স্টুডেন্টবিল আমি অল্প খেলা ধুলা করাই মেলি এনেকে অল্প এওয়ার্ড করবর কারণে বা এওয়ার্ড দিবর কারণে আপনার কোনো ফিনান্সিয়াল এসিস্ট্যান্ট কিনা একটা এসিস্ট্যান্ট তো আপনার ডাইরেক্টরে দিব মানে ক্লাবিলাক নাই জানে তেওঁলোকে খেলবিলাক পাতিব নোৱাৰে তেওঁলোকে এই ইকুইপমেণ্টছখিনি এপ্লিকেশ্যন দি পেলাই আমাৰ ডব্লিউ পি টিৰ পৰা ল'ব পাৰে আৰু এটা কথা আমাৰ এতিয়া আকৌ এই স্পৰ্টছ লাইনত যাওঁ ফিজিকেল আমাৰ ক্লাব আছে মানে ক্লাবিলাক নাই জানে তেওঁলোকে খেলবিলাক পাতিব নোৱাৰে তেওঁলোকে এই ইকুইপমেণ্টছখিনি ল'ব পাৰে তেওঁলোকে এইখিনি প্ৰভাইড কৰিব লাগে তো এইখিনি ফিল্ডতো কৰিব পাৰিব ক্লাবিলাকে কৰিব পাৰিব ক্লাব
ক্লাব দিলা তো ট্রাইবেল স্পোর্টস ক্লাবে হবে না না হেতু বলি না ওনে ট্রাইবেল বল লাগি আর রেজিস্ট্রেশন হবে আচ্ছা আরো একটা আমার সুযোগ হলো ডিগ্রি ধরো রেজিস্ট্রেশন আমার নাই, আমি রেজিস্ট্রেশন করা নাই, সেইটো এই যিটো পানীৰ কথাটো ক'লো মেচিনৰ কথাটো ক'লো দিব না মেচিনৰ ৰেজিষ্ট্ৰেশ্যন কিবা লাগে নেকি মাটি আছে মাটি আছে এ ভালে মাটি আছে আপনি ভালো নিয়ে যাওয়া টাকা অধিকটি দেখায় পাই ওয়াল আছে হব এইবিল চিন্তা নাই তাৰমানে গাঁৱৰ ওৱালে সম্পূৰ্ণ মানে আছে পুৰা হ'ব এতিয়া আৰু তাৰমানে অলপ ৰাইজৰ অলপ ভাল হওক বুলি অলপ কথাবিলাক চিন্তা কৰা হৈছে, এতিয়া স্কুলৰ কথাও চিন্তা কৰিছে, স্কুলৰ চলিকেইটা পালে গোটেই অঞ্চলটোৰে হয়